দিল্লীত মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের বাসগৃহর সম্মুখত বিজেপির প্রতিবাদ আপর সাংসদ স্বাতী মালিয়ালে অনা অভিযোগক লৈ কেজরিওয়ালের বাসগৃহর সম্মুখত প্রতিবাদ সাব্যস্ত অরবিন্দ কেজরিওয়ালের ঘনিষ্ঠ বিভব কুমারে শারীরিকভাবে দুর্ব্যবহার করেছিল স্বাতী মালিয়ালক এই অভিযোগ আনিছিল আপরে সাংসদ স্বাতী মালিয়ালে সাংসদগৰাকীৰ এই অভিযোগৰ পিছতে এতিয়া ক্ষুব্ধ হৈ পৰিছে বিজেপি স্বাতী মালিয়ালক ন্যায় প্ৰদানৰ দাবীৰে প্ৰতিবাদ সাব্যস্ত দিল্লী বিজেপিৰ বিভব কুমাৰক অৰবিন্দ কেজৰিৱালে সুৰক্ষা দিয়াৰ অভিযোগ উত্থাপন কৰিছে বিজেপিয়ে ইতিমধ্যে স্বাতী মালিয়ালৰ অভিযোগ মানি লৈছে আম আদমি পাৰ্টিৰ আন এগৰাকী সাংসদ সঞ্জয় সিঙে আমি সমান্তৰালকৈ আপোনালোকক দৃশ্য দেখাবলৈ বিচাৰিছো অৰবিন্দ কেজৰিৱালৰ বাসগৃহৰ সন্মুখত এনেদৰে বিজেপিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে আম আদমি পাৰ্টিৰ সাংসদ স্বাতী মালিয়ালে যিহেতু অভিযোগ আনিছিল আৰু সেই অভিযোগক লৈ কেজৰিৱালৰ বাসগৃহৰ সন্মুখত এনেদৰে হাতত প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ঘনিষ্ঠ বিভৱ কুমাৰে স্বাতী মালিয়ালক শাৰীৰিকভাৱে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছিল আৰু এই অভিযোগ আনিছিল আম আদমি পাৰ্টিৰে সাংসদ স্বাতী মালিয়ালে আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল বিষয়টো বেছ চৰ্চাৰ মাজত সোমাই পৰিছিল সাংসদগৰাকীৰ এই যি অভিযোগ আছিল এই অভিযোগৰ পিছতেই এতিয়া ক্ষুব্ধ হৈ পৰিছে বিজেপিৰ কাৰ্যকৰ্তাসকল স্বাতী মালিয়ালক ন্যায় প্ৰদানৰ দাবীৰে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে দিল্লী বিজেপিৰ বিভৱ কুমাৰক অৰবিন্দ কেজৰিৱালে সুৰক্ষা দিয়াৰ অভিযোগ উত্থাপন কৰিছে বিজেপিয়ে আৰু ইতিমধ্যে স্বাতী মালিয়ালৰ অভিযোগ মানি লৈছে আম আদমি পাৰ্টিৰ আন এগৰাকী সাংসদ সঞ্জয় সিঙেও